অল আসাম ৰাইডৰ নিচিনা লাগিব शूट वगैरह कर ही रहे थे भाई को आके डिस्टर्ब कर दिया গাইস ওয়েলকাম টু মাই ইউটিউব চেনেল মিস্টাৰ শ্ৰিয়াজুল বাবু তো আজি গৈ আছোঁ আজি আহিছে আমাৰ এছবিএন দা শিৱদা আহি আছে এই আপোনালোকে কেইদিনমান আগত এটা ব্লগ চাইছিল যে জিবাৰা পাবজি খেলে তো সেইটো কৰে আমাৰ এছবিএন দা প্ৰায় ফাইনেলি আহি পাইছে বেছি মাৰি তো গৈ আছোঁ আজি ভিডিঅ'টো ধামাকা হ'ব তো বলক আৰম্ভ কৰোঁ তো ফাইনেলি আহি পালে আমাৰ এছবিএন দা আৰু এছবিএন দাৰ লগত গৈ আছোঁ বাইকৰ পিছত উঠি মই আৰু এছবিএন দা চলাই আছে কিন্তু কি কৈছিলোঁ তেতিয়া বতাহৰ শব্দত শুনা নাপালোঁ গৈ আছোঁ সকলোৱে এছবিএন দাৰ লগত মজাৰ ভিউ নাচাওঁ দাদা ভিউ কেনে একদম মজা বাগানৰ ভিতৰে দি ৰ'দটো কৰিছে ভাল লাগিছে দেই এইটো দিলা আহি পালোঁ বাগানত গৈ আছোঁ আৰু অলপ আছে চাই থাকক মজাৰ ধামাকা হ'ব আছে তো ফাইনেলি আহি পালোঁ এছবিএন দাৰ ঘৰ আৰু গৈ আছোঁ নহ'লে এছবিএন দা আৰু মই মজা লাগি আছে ফিলিংছে মজা তো ভিতৰলৈ গৈ আছোঁ এছবিএন দাৰ পিছত আৰু গৈ আছোঁ এছবিএন দা ইফালে কেমেৰা ছেটআপটো মিলাই আছে তাৰপিছত শ্বুটিংটো হৈ যাব ছেটআপটো হৈ আছে আহি পালোঁ জাষ্ট পিছত আপোনালোকে চাব পাৰিব चुका एडीएन भाई के घर पे एंड भाई शायद कुछ शूट वगैरह कर ही रहे थे भाई को आके डिस्टर्ब कर दिया नहीं तो भाई का जो वीडियो जो है मतलब किसी ने तो मेरे को दिखाया था कि भाई ऐसे मैं देखा था हाँ मतलब ऐसे हाथ पैर नहीं है लेकिन फिर भी पबजी गेम प्ले करते हैं एंड भाई जो है अभी यकीन नहीं करोगे अगर बहुत लोग तो इनको पहचानते हैं लेकिन जो लोग नहीं पहचानते भाई को भाई का गेमिंग चैनल का नाम है एडीएन गेमिंग वाईटी 5 लाख के ऊपर सब्सक्राइबर्स हो चुके हैं 5 lakhs सोच सकते हो मतलब हाथ पैर होने के बावजूद भी बहुत लोग सोचते हैं यार मैं ये नहीं कर सकता यार मैं वो नहीं कर सकता लेकिन भाई जो है भाई ने ये कर दिखाया भाई जो है हाथ पैर नहीं होने की वजह से भी भाई टंग से गेम प्ले करते हैं अपने जीव के भाई जीत गए मतलब ये होता है एक कंटिन्यू प्रैक्टिस का एंड सच में यार मैं क्या बोलूँ जितना तारीफ करूँ उतना कम है तो इतना दूर से आके जो भाई से जो मिला ना ये वर्थ इट है पूरा वर्थ इट है एंड थैंक यू सो मच थोड़ा सा আৰু এদিনৰ ঘৰৰ পৰা আহিলোঁ আৰু ইয়াত হৈ আছে ফটোশ্বুট মানে এছবিএন দা ফটোশ্বুট হৈ আছে এটা বাগানত ভিউ কেনে পাইছে মজা ন
আল্টিমেট এছবিএন তাৰ 220 মই অলপ আজি চলাই চাওঁ অল আছাম ৰাইডৰ নিচিনা লাগিব গোৱা গোৱা ভাই তামাম বনাইছে এছবিএন দাক আৰু এছবিএন দা আমাৰ বাগানত কিছুমান ফটো আৰু স্মৃতি লৈ ল'লে আৰু সেইখিনি স্মৃতি লৈ কিনে গৈ আছে এতিয়া মুস্কানৰ ঘৰত আৰু এছবিএন দা তাত যাব গুৱাহাটীলৈ বলক আজিৰ ভিডিঅ'টো ইয়াৰ পৰা আৰু মোৰ বাইকাৰ হ'ল মাফিজৰ হেলমেট অনা নাই যিহেতু বাগানত আহিছে সেইকাৰণে অনা নাই আৰু গৈ আছোঁ দাদাৰ লগত মুস্কানহঁতৰ ঘৰত চাহ খালোঁ আৰু দাদাই দেখিছোঁ तो गाइस वीडियो कैसा लगा बताना जरूर से नीचे कमेंट करके अगर वीडियो अच्छा लगा तो लाइक करके देना चैनल पर कोई नहीं तो चैनल को सब्सक्राइब कर देना एंड एज ऑलवेज बिलीव इन योरसेल्फ मेक योर ड्रीम्स कम ट्रू एंड ऑलवेज राइड सेफ तो चलो मिलता है अगले वीडियो में बाय